আপোনালোক সকলোকে পুনৰবাৰ আপোন চৰ্চৰ অন্য এটা ছ'চিয়েল মিডিয়াৰ খবৰলৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টো দুবাৰ ৰেকৰ্ড কৰিছোঁ, এবাৰ ৰেকৰ্ডিং কৰিলোঁ, মেমৰি কাৰ্ড ফুল হৈ গ'ল, তো আকৌ ৰি ৰেকৰ্ড কৰিব লগা হৈছে। তো আজিৰ প্ৰথম খবৰটো ওলাইছে ৰাবানী স্বয়মৰ ওপৰত। ৰাবানী স্বয়মৰ যোৱাকালি এখন শ্বৰ্ট ফিল্ম ৰিলিজ হ'ব লগা আছিলে, নামটো হৈছিলে উইথ ইউ, কিন্তু বিশেষ টেকনিকেল ইছ্যুৰ বাবে যোৱাকালি ৰিলিজ কৰিব নোৱাৰিলে। হয়তো আজি ৰিলিজ কৰিব পাৰে বা পাছলৈ ৰিলিজ কৰিব, ডেটটো কোৱা নাই কেতিয়া ৰিলিজ হ'ব। তো আপোনালোকে চেক কৰি থাকিব কেতিয়া ৰিলিজ হ'ব। ইয়াৰ ওপৰতো মই কনফাৰ্ম একো বাতৰি এতিয়ালৈকে পোৱা নাই, যদি মই পাওঁ আপোনালোকক বাৰু জনাই দিম কেতিয়ালৈ উইথ ইউ শ্বৰ্ট ফিল্মখন ৰিলিজ হ'ব। আৰু তাৰ লগতে আপোনালোকক কথা এটা ক'ব লগা আছে, বহুতে মোক কৈ থাকে যে তুমি আমুক চেনেলটো চিনি নোপোৱা নেকি, তামুক চেনেলটো চিনি নোপোৱা নেকি, সিহঁতৰ ওপৰত নিউজ কিয় নিদিয়া, আমুকৰ ওপৰত নিউজ কিয় নিদিয়া, এনেকৈ মানে বহুলোকে কমেণ্ট কৰে। একচুৱেলি কি হয় চাওক, চববিলাক বস্তু মই নিজে কৰিব লগা হয় যিহেতু, চব চেনেলবিলাককে ফ'ল' কৰিব পৰাটো মোৰ বাবে অসম্ভৱ কথা। আৰু তাৰ লগতে কি হৈ যায়, মই চব চেনেলক চিনিও নাপাওঁ। আমাৰ অসমৰ ইমানবিলাক চেনেল আছে, মই চবকে চিনিও নাপাওঁ। মই যাক যাক চিনি পাওঁ চবকে ফ'ল' কৰি নতুনকৈ এড কৰিবলৈ চেষ্টা কৰি থাকোঁ। তো আপোনালোকে যদি কিবা বিশেষ খবৰ পায় মোক ইনষ্টাগ্ৰামত আপোনালোকে মেছেজ কৰিব, স্ক্ৰীনশ্বট ল'ব, স্ক্ৰীনশ্বট লৈ পঠাই দিব, মই তাৰ ওপৰত ভিডিঅ' নিশ্চয় বনাই দিম। tkmind.real মোৰ ইনষ্টাগ্ৰাম আইডি, সেইটো ফ'ল' কৰি ল'ব। যদি কিবা খবৰ পায় তাতে মোক আপোনালোকে পঠাই দিব পাৰে, তেতিয়া মই ইয়াতে দিবৰ কাৰণে সুবিধা হ'ব। নহ'লে ইমানবিলাক চেনেল কভাৰ কৰিবৰ কাৰণে মোৰ বাবে অসুবিধা হৈ যায় আৰু ভিডিঅ'টো বহুত লম্বা বনি যায়। ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ দেৱ ব্লগছৰ ওপৰত। আপোনালোকে বাৰু চিনি পায়নে কমেণ্ট এটা কৰি জনাব। আপোনালোকে হয়তো বেতালখন যেতিয়া নেকি কেদাৰনাথ গৈছিলে, তাতে এটা সৰু পাতলা মাতলা ল'ৰা, সৰু নহয় একচুৱেলি পাতলা মাতলা ল'ৰাই দেখা পাইছিলে চাগে। তো সেই ল'ৰাজনে এটা ট্ৰান্সফৰ্মেশ্যন ভিডিঅ' বনাব বডি বিল্ডিঙৰ। আপোনাৰ যদি বডি বিল্ডিঙত চখ আছে, মানে এনেই প্ৰফেচনেলি নহয় আৰু নিজে ফিট হৈ থাকিবৰ কাৰণে, তো দেৱ ব্লগছক আপোনালোকে ফ'ল' কৰিব পাৰে। 2 মাহৰ এটা ট্ৰান্সফৰ্মেশ্যন ভিডিঅ' বনাব, কেনেকৈ 2 মাহত আপোনাৰ ফেট গেইন কৰিব পাৰে বা ফেট কমাব পাৰে, সকলোবিলাক ভিডিঅ' বনাব বুলি কৈছে। গতিকে আপোনালোকে ফ'ল' কৰি ল'ব। তাৰ ওপৰতে দেৱ ব্লগছ কি ক'লে, সৰু ভিডিঅ' ক্লিপ এটা চাই লওক। গোটেই ভিডিঅ'টো চাবলৈ হ'লে দেৱ ব্লগছৰ চেনেলত যাওক আৰু চাই লওক। ভাবিছোঁ যে এনেকুৱা এইকেইদিন মানে ঘৰতে আছোঁ আৰু গা চাব ভাল নহয় ইমান এটা, তো ভাবিছোঁ এটা চেলেঞ্জ এটা ল'ম বুলি ভাবিছোঁ। 2 মাহ মানে ট্ৰান্সফৰ্মেশ্যন ভিডিঅ' এটা বনাম বুলি ভাবিছোঁ। আপোনালোকে অলপ কমেণ্ট কৰি জনাবচোন কেনেকুৱা হয়, মানে এইটো যে দেখা মানুহ ট্ৰান্সফৰ্মেশ্যন আজি কিমান ৱেট, মানে যদি বিচাৰে আৰু তেতিয়াহ'লে মই ৱেট চুৱেট জুখি দেখাই দিম কেনেকুৱা, আৰু গোটেই মানে টি চাৰ্ট টিচাৰ্ট খুলি দেখাম আজি প্ৰেজেণ্ট কেনেকুৱা আৰু 2 মাহ পিছত কেনেকুৱা হ'ব, তো গোটেইখিনি দেখাবলৈ চেষ্টা কৰিম। A to Z কি কি ছাপ্লিমেণ্ট ইউজ কৰোঁ, কি কি লওঁ, কি কি ডায়েট, গোটেইখিনি শ্বেয়াৰ কৰিম যদি আপোনালোকে বিচাৰে। ইয়াৰ পাছৰ খবৰটো ওলাইছে বিকাশ চেত্ৰীৰ ওপৰত। আপোনালোকে চাগে নিশ্চয় গম পালেই অলৰেডি মই কি ক'ব বিচাৰিছোঁ, কাৰণ বিকাশ চেত্ৰীৰ আপোনালোকে খবৰ নিশ্চয় আপ টু ডেট লৈয়ে থাকে, বিকাশ চেত্ৰীৰ ফলোৱাৰ্ছ বহুত বেছি। তো বিকাশ চেত্ৰীৰ ওপৰত খবৰটো ওলাইছে, বিকাশ চেত্ৰীয়ে অৰুণাচল প্ৰদেশৰ ডং ভেলীত তাৰ যাত্ৰা গানটোৰ বাবে কিছু ক্লিপ লৈছে বুলি যোৱাকালিৰ ভিডিঅ'টো জনাইছে। এতিয়া ডং ভেলীৰ কথা মই কিয় আপোনালোকক ক'লোঁ, একচুৱেলি মোৰ প্ৰনাউনচিয়েশ্যনটো ভুল হ'ব পাৰে, তাৰ কাৰণে ক্ষমা কৰিব। চব জেগাতে লৈছে শ্বুট, কিন্তু ডং ভেলীৰ কথা এইকাৰণেই কৈছোঁ, আমাৰ ইণ্ডিয়াৰ ভিতৰত আটাইতকৈ সোনকালে, মানে আটাইতকৈ প্ৰথমত তাতেই সূৰ্য উদয় হয় এই ডং ভেলীত, আৰু তাতেই সি ফুটেজ লৈছে বুলি জনাইছে যাত্ৰা ছংটোৰ কাৰণে। ইয়াৰ পাছৰ খবৰটো ওলাইছে এগৰাকী সাংবাদিকৰ ওপৰত। এগৰাকী সাংবাদিকক এজন বিজনেছমেনে আক্ৰমণ কৰিলে, মানে বিজনেছমেনজনৰ ওচৰত সাংবাদিকগৰাকীয়ে ইণ্টাৰভিউ, মানে নিউজ সংগ্ৰহ কৰিবলৈ গৈছিলে। নিউজ সংগ্ৰহ কৰিবলৈ যাওঁতে সেই বিজনেছমেনজনে বোলে 2টা মোবাইল কাঢ়ি ল'লে সাংবাদিকগৰাকীৰ পৰা, আৰু লগতে ইয়াতে অলপমান এটেক কৰিছে আৰু সাংবাদিকগৰাকীৰ। সাংবাদিকগৰাকী ক'ৰ হয় ইয়াৰ ওপৰত এতিয়ালৈকে ডিটেইলছ পোৱা নাই। সাংবাদিকগৰাকীৰ নাম হৈছে প্ৰিয়ংকা সেনাপতি। সাংবাদিকক আমাৰ দেশৰ চতুৰ্থ স্তম্ভ বুলি কোৱা হয় গণতন্ত্ৰৰ। সাংবাদিকৰে আজিকালি এই অৱস্থা চাওকচোন বাৰু। ইয়াৰ পাছৰ খবৰটো ওলাইছে মনোজ ভাইৰ ওপৰত। মনোজ ভাই গৈছে নগাঁৱৰ পাখি ৰাজবংশীৰ ঘৰত। পাখি ৰাজবংশীৰ ঘৰত কিয় গৈছে নিশ্চয় গম পাইছে, কাৰণ পাখি ৰাজবংশীৰ বিয়া চলি আছে। 1 মাহ দিন হৈ গ'ল চলি থকা, আৰু 1 মাহ দিন চলিব চাগে বিয়া। তো 1 মাহ দিনৰ জোৰা বিয়াৰ কাৰণে এতিয়া গৈছে মনোজ ভাই তাতে যোগ দিবৰ কাৰণে। যোৱাকালি লালুকত অকণমান দেৰি ৰখিছিলে, বাকী পাছতে গম পাইছোঁ সি লালুকত যে ৰখিছিলে বুলি। আগতে তাৰ লগত কণ্টেক্ট ভালেই আছিলে, যেতিয়া নেকি আমি আৰু একে সমান ছাবস্ক্ৰাইবাৰ আছিলোঁ। এতিয়া বাৰু বৰ এটা বেছি কণ্টেক্ট নাই, কাৰণ ডাঙৰ ডাঙৰ মানুহৰ লগত কণ্টেক্ট কৰে। যি কি নহওক, এইখিনিতে আপোনালোকক আৰু এটা কথা ক'ব বিচাৰোঁ। বহুলোকে মই মাজে যে অকণমান মানে কমেডি কৰোঁ কিবা কৰোঁ, সেইটো বহুলোকৰ গাত লাগি যায়। একচুৱেলি এইটো গাত লাগিবলগীয়া কথা নহয়, এইটো ৰোষ্ট চেনেল নহয়, ইয়াতে অকণমান ধেমালি কৰা হয় এণ্টাৰটেইনৰ কাৰণে। সেইটো কাৰণে বেয়া পাব নালাগে, আপোনালোকে চিৰিয়াছ নল'ব। ইয়াৰ পাছৰ খবৰটো ওলাইছে মনু বিকমীয়া ডেউৰীৰ ওপৰত। মনু বিকমীয়া ডেউৰীৰ চেনেলটোত 7 লাখ ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে। ল'ৰাজনৰ ওপৰত প্ৰায়ে কণ্ট্ৰভাৰ্চিয়েলি চলি থাকে, আমুকটোহে তামুকটোহে, বাকী যিয়ে যি নহওক
এইটো কথা আমি ক'ব লাগিব যে সি বহুত কষ্ট কৰিছে আৰু সি কষ্ট কৰাৰ কাৰণেহে 7 লাখ ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে। 7 লাখ ছাবস্ক্ৰাইবাৰ কম নহয়, কিন্তু যোনে নেকি ইউটিউব কৰে সিহে গম পায় এটা এটা ছাবস্ক্ৰাইবাৰ গোটোৱাৰ মহত্ব কি ভাই, পকৰ ফাটি যায়। ইয়াৰ পাছৰ খবৰটো ওলাইছে ভাইটি মিউজিক কোম্পানীৰ ওপৰত। ভাইটি মিউজিক কোম্পানীৰ ইউটিউব চেনেলকেইটা ডিলিট কৰি দিছিলে ইউটিউবে, আপোনালোকে চাগে নিশ্চয় জানে। এতিয়া তাৰ মেইন চেনেল যিটোত নেকি 5 মিলিয়ন ছাবস্ক্ৰাইবাৰ আছিলে সেইটো ঘূৰি আহিলে, আৰু তাৰ লগে লগে যোৱাকালি সি এটা ষ্টৰি দিছিলে য'ত দেখা পাইছোঁ তাৰ অন্য এটা চেনেল ভাইটি মিউজিক প্ৰডাকশ্যন সেইটো ঘূৰি আহিছে বুলি জনাইছে ভাইটি মিউজিক কোম্পানীয়ে। গোটেইকেইটা চাগে লাহে লাহে ঘূৰি আহিব আৰু। কি কাৰণে বা ইউটিউবে বেন কৰিছিলে ইয়াৰ ওপৰতো এতিয়ালৈকে ফুল ডিটেইলছ পোৱা নাই। সি কৈছিলে যে তাৰ ওপৰত কোনোবাই ৰিটেন কমপ্লেইন দিছিলে ইউটিউবৰ অফিচত গৈ, যাৰ কাৰণে নেকি সিহঁতৰ চেনেলকেইটা বেন কৰিছিলে বুলি কৈছে। বাকী নাজানো আৰু সঁচা কি মিছা কি। ইয়াৰ পাছৰ খবৰটো ওলাইছে মাজুলীৰ পৰা। এই খবৰটো মই ইয়াতে নিদিওঁ বুলি ভাবিছিলোঁ, কিন্তু বহুলোকে মেছেজ কৰি আছে যে এই খবৰটোৰ ওপৰত তুমি কিয় ভিডিঅ' বনোৱা নাই। একচুৱেলি কি হ'ল, মাজুলীত কেইদিনমান আগত এগৰাকী কণমানি শিশুৰ মৃত্যু হ'ল চিকিৎসাৰ অভাৱত, আপোনালোকে চাগে নিশ্চয় জানে। কিন্তু আকৌ নতুনকৈ ৰিচেণ্ট এটা খবৰ ওলাইছে যে মাজুলীত 108 সেৱাৰ অসুবিধাৰ বাবে অন্য এজন লোকৰ মৃত্যু হ'ল বুলি কৈছে। মোৰ মতে মাজুলীখনত বেছিতকৈ বেছি যিমান অত্যাধুনিক চিকিৎসা ব্যৱস্থা আছে চব দি দিব লাগে। কিয় বাৰু জানেনে? কাৰণ মাজুলীখন হৈছে এখন নদীদ্বীপ, তাত যাতায়াতৰ কাৰণে বহুতেই অসুবিধা, কিন্তু তাতেই চিকিৎসা ব্যৱস্থাটো বৰ এটা ভাল নহয়। গতিকে চৰকাৰলৈ এইটোৱেই অনুৰোধ থাকিল, সোনকালে সোনকালে যিমান পাৰে সোনকালে মাজুলীত ভাল চিকিৎসা দিবৰ বাবে চেষ্টা কৰক। আনকি বোলে ডক্টৰো নাছিলে হেনো, এনেকুৱা খবৰ ওলাইছে। ইয়াৰ পাছৰ খবৰটো ওলাইছে ডিম্পু বৰুৱাৰ ওপৰত। বহুলোকে সুধি আছিলে যে 22 তাৰিখৰ দিনাখন ডিম্পু বৰুৱাৰ যিটো নেকি মিটআপ হ'ব সেই মিটআপটোৰ লোকেশ্যনটোৰ বিষয়ে ক'ব লাগে। তো অহাকালিলৈ 22 তাৰিখ, 22 তাৰিখে সি বৰপেটাত এটা মিটআপ কৰিব। একচুৱেলি মিটআপ নহয়, কোন তই কোন মই টাইপৰ এটা ভিডিঅ' বনাব তাতে গৈ কিনে, সেইটো চবেই কৰে আৰু নহয় জানো। তো বন্ধু বান্ধৱীসকল, যোৱাকালিলৈ য'ত নেকি তাৰ মিটআপ হ'ব লোকেশ্যনটো হৈছে বৰপেটা ৰোড গোপীনাথ বৰদলৈ স্কুল খেলপথাৰ, আবেলি 3টা বজাত হ'ব। তো আপুনি যদি বৰপেটা ৰোডৰ ওচৰে পাজৰে থাকে, ফ্ৰী আছে, তেনেহ'লে আপোনালোকক নিমন্ত্ৰণ কৰিছে। আপুনি যদি ফ্ৰী নাই, আপোনাৰ যদি কিবা কাম আছে, ছুটী লৈ যাব নালাগে বুলি কৈছে, বা আপুনি যদি ষ্টুডেণ্ট, স্কুল এৰি আপোনাক যাবলৈ মানা কৰিছে, বাকী যদি ফ্ৰী আছে তেন্তে আপোনাক তালৈ যাবলৈ কৈছে। ইয়াৰ পাছৰ খবৰটো ওলাইছে ঋতু ৰিভাৰ ওপৰত। অৰুণাচল প্ৰদেশৰ এজন খুব সুন্দৰ ছিংগাৰ যি নেকি ইণ্ডিয়ান আইডলত গৈছিলে, ৰিজেক্ট হ'ল, আৰু তাৰ পাছত আহি তাৰ পৰা এটা গান সি ৰিলিজ কৰিছে। নামটো হৈছে হীৰ ৰাঞ্জা। গানটো হয়তো আপোনালোকে নিশ্চয় শুনিছে। সেই গানটো বৰ্তমান ইণ্ডিয়াত ট্ৰেণ্ডিঙত চলি আছে, গোটেই ইণ্ডিয়াত মানে। ইয়াৰ পাছৰ খবৰটো ওলাইছে বেতালৰ ওপৰত, মানে আফ্ৰিকান ভালুক চেনেলটোৰ ওপৰত। সিহঁত বৰ্তমান আছেগৈ জয়পুৰত, আৰু জয়পুৰত এজন ডাঙৰ ইউটিউবাৰ আছে যিজনৰ নাম হৈছে মিষ্টাৰ ইণ্ডিয়ান হেকাৰ, আপোনালোকে চাগে নিশ্চয় চিনি পায়। তো মিষ্টাৰ ইণ্ডিয়ান হেকাৰক লগ কৰিবৰ কাৰণে চবেই ৰিকমেণ্ড কৰি আছে বেতালক, আৰু বেতালহঁতে যোৱাকালি এটা মেইলো কৰিছে বুলি জনাইছে মিষ্টাৰ ইণ্ডিয়ান হেকাৰক। তো ইয়াৰ ওপৰতেনো কি ক'লে মিষ্টাৰ ইণ্ডিয়ান হেকাৰৰ ওপৰত আফ্ৰিকান ভালুকে, সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ হ'লে আপোনালোকে চাই ল'ব। ইয়াতে সৰু ভিডিঅ' ক্লিপ এটা আপোনালোকক আগবঢ়াইছোঁ। আপোনালোকে বহুতে কমেণ্ট কৰি কৈ আছে যে মিষ্টাৰ ইণ্ডিয়ান হেকাৰক লগ কৰিব লাগে, বা আৰু এটা কোনোবা ইউটিউবৰ নাম কৈছিল। তো গাইজ, আমাক লগ কৰিব না, তথাপিও কালি নিপুৰ আমাৰ অফিচিয়েল পেজৰ পৰা এটা এটা মেইল কৰিছে দুজনকে। কিন্তু এতিয়া যদি মেইলো ৰিপ্লাই কৰে, আমি ইয়াত আছোঁ আৰু 3 দিনমান আছোঁ, যদি মেইলো ৰিপ্লাই কৰে নিশ্চয় যাম। কিন্তু ভাবকচোন, ইমানখিনি থকা ফলোৱাৰ্ছ মানুহ এটা আমাৰ ওপৰত ওলাক কৰি বা আফ্ৰিকান ভালুকৰ মেইল ৰিপ্লাই কৰিব, হয়তো দেখিলে কৰিব পাৰে, দেখিলে যদি চাই চাই কৰিব পাৰে। আৰু জয়পুৰ ঘৰবোৰ লৈ গৈছোঁ ক'তবা ঘৰ, তো এনেকৈ মানে ছানবিন কৰি আছোঁ অলপ, চাওঁ কি হয়। আগবাইছোঁ একেবাৰে শেষৰটো খবৰৰ ওপৰত। একেবাৰে শেষৰ খবৰটো ওলাইছে বিকাশ আমিনৰ ওপৰত। বিকাশ আমিনে আজি এটা ভিডিঅ' বনাইছে যিটো হৈছে মিষ্টাৰ জে এছ বিৰ ওপৰত। তো বিকাশ আমিনৰ মাজতে এটা ঘটনা হৈছিলে, সি পূজাৰ সময়ত হৈছিলে, ইয়াৰ ওপৰত মই ষ্টৰি কভাৰ কৰিছিলোঁ। তো তাৰ ওপৰতেই মিষ্টাৰ জে এছ বিয়ে এটা ভিডিঅ' বনাইছিলে, যিটো ভিডিঅ'ত মিষ্টাৰ জে এছ বিয়ে বিকাশ আমিনৰ বিষয়ে অকণমান উল্টাকৈ কৈছিলে। তো তাৰ ওপৰতে ৰিয়েক্ট কৰি যোৱাকালি আজি বিকাশ আমিনে এটা ভিডিঅ' বনাইছে। তো ভিডিঅ' ক্লিপ এটা আপোনালোকে চাই লওক কিনো ক'লে বিকাশ আমিনে মিষ্টাৰ জে এছ বিৰ ওপৰত। বাকী সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ হ'লে আপোনালোকে যাব লাগিব বিকাশ আমিন ইউটিউব চেনেলটোত চাবৰ কাৰণে। তো বোৱাৰীক জোকাবলৈ গৈছোঁ হা বিকাশ। গাইজ, সেই ভিডিঅ'টো মই কৈছিলোঁ যে মোৰ পিছফালে এখন স্কুটি আছিল আৰু জে চি বিয়ে সেই স্কুটিখনত মানে নোহোৱাই কৰি দিলে। মানে যিখিনি ভিডিঅ' মই বনাইছিলোঁ সেইখিনি সি কাটি কিনে মানে কৈছে যে ভাল লাগিছে কৈছোঁ বুলি, সেনেকুৱা হিচাপত সি দেখাইছে আৰু। ভাই, ইঞ্জিনিয়াৰিং তোৰ সেই চবতে নাখাতে নে ভাই, মানে স্কুটি চেকা খুলি নেকি জে চি বিত লগাই দিলে, চলিব নেকি মাথাত মাল আছে নে? আজিৰ ভিডিঅ'ত ইমানেই ইনফৰ্মেশ্যন আছিলে, কেনেকুৱা লাগিলে জানি কমেণ্ট এটা কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পৰে, খৰাই দিলোঁ, বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।